আজি আমি বনাম এইখিনি মাংস এইখিনি ব্ৰইলাৰ হয় আপোনালোকে লোকেলো ল'ব পাৰে এটো ব্ৰইলাৰ মাংস এইখিনি মিনিমাম আধা কেজি পৰিমাণৰ আৰু এটো নৰসিংহ পাত আজি নৰসিংহৰ পাতৰ আৰু ব্ৰইলাৰ মাংসৰ ৰেচিপি বনাম একদম সিম্পলত না চিকেন মছলা না মিট মছলা না কিবা এটো সিম্পলত আৰু ইয়াতে আপুনি ব্ৰইলাৰ মাংস নলৈ যদি লোকেল মাংসৰ চুপ বনায়ও যদি খায় নৰসিংহৰ সৈতে হেতুটো ভালো লাগে আৰু পেটৰ কাৰণেও ভাল এতিয়া চাওকচোন মই কেনেকৈ কি ক'ত লৈ আছো এতিয়া মই নৰসিংহৰ পাতখিনি ধুই পালাই চিঙি ধুনিয়াকৈ এনেকৈ লৈ লৈছো আৰু দুটা পিয়াজ লৈছো আদা লৈছো নহৰু এটা লৈছো আৰু কেঁচা জলকীয়া জ্বলাটো পৰিমাণ মতে আপোনালোকে কোনে কিমান খায় মই ইয়াত মিনিমাম 10টা মান কেঁচা জলকীয়া লৈছো আৰু এতিয়া নহৰু আদা আৰু এই ডাঙৰ পিয়াজটো ইয়াৰ লগত মই প্ৰেছ কৰিম এই গুটেকিটা প্ৰেছ কৰিম আৰু নৰসিংহৰ পাতখিনি মই প্ৰেছ কৰি লম আৰু এটো পিয়াজ সৰু সৰুকে মিহি মিহিকে কাটি লম কাটি লৈ পলাই এতিয়া চাই থাককচোন আদা নহৰু জলকীয়া আৰু নৰসিংহৰ পাতখিনি মই ইয়াতে দি পলাই এতিয়া প্ৰেছ কৰিম আৰু যেটো এটো এটা পিয়াজ আছিল সৰু হেতু মই যেতিয়া তেল দিম তেলত এটো অলপ ফ্ৰাই কৰি লম এইখিনি গুটেখিনি মই এতিয়া প্ৰেছ কৰি লম সৰু পিয়াজটো যেটো থৈছিলো সেইখিনি এনেকৈ মিহি মিহিকে কাটি লৈছো এয়া মই আলু দুটা লৈছো এই আলু দুটা এতিয়া পিচ পিচকে কাটি মই এতিয়া মাংসখিনি দি লম এতিয়া মই কেৰাহীটো বহাই দিছো কেৰাহীটো গৰম হৈছে তাৰ কাৰণে মই এতিয়া ইয়া মিঠাতেল দিছো মিঠাতেলটো পৰিমাণ মতে দিব বেছি তেলটো দিলে বেয়া লাগে এটো যেহেতু অলপ বয়লিং টাইপত হ'ব মাংসটো হেতু কাৰণে এটা পৰিমাণ মতে মিঠাতেলটো দিব মছলা হলে তেতিয়া মিঠাতেলটো বেছিকে দিলে ভাল লাগে যেটো এটো মছলাৰ নহয় হেতু কাৰণে মিঠাতেলটো কমাই দিব তাৰ পিছত এতিয়া তেলটো গৰম হৈ গৈছে মই এতিয়াতে কাটি থোৱা পিয়াজখিনি দি আছো পিয়াজখিনি দি এনেকৈ লাৰি আছো এতিয়া পিয়াজখিনি অলপ হালধীয়া পৰি আহিছে বেছি নাভাজো বেছিকৈ ভাজিলে বেয়া লাগিব খাই যেহেতু এটো মছলা দিয়া নহয় এতিয়া মই জুইটো অলপ কমাই এতিয়া ইয়াতে নৰসিংহ আদা নহৰু জলকীয়া পেষ্টটো ইয়াতে মই এনেকৈ দি দিলোঁ নৰসিংহ আদা নহৰু পেষ্টটো দি এনেকৈ এতিয়া ভাজি ল'ম অলপ এনেকৈ অলপ এতিয়া কম স্পীডত অলপ ভাজি লওঁ এতিয়া ভাজি থাকোঁতে মই ইয়াতে এটা পৰিমাণত আধা চামুচ জিৰা দিলোঁ 1 চামুচ নিমখ দিলোঁ আধা চামুচ হালধি দিলোঁ অলপকে ধনিয়া পাউডাৰ দিলোঁ এতিয়া এইখিনি অলপ ভাজি লওঁ এতিয়া এইখিনি গোটেইখিনি ভাজি অলপ সময় জুইতে থৈ দিম এতিয়া মই এইখিনি ভাজি হৈছে মাংস আৰু আলু ধুই থৈছিলোঁ সেই মাংস আৰু ধোৱা আলুখিনি মই ইয়াতে দি দিলোঁ এতিয়া মই এইখিনি এনেকৈ লৰাম এইখিনি লৰাই পেলাই মই এনেকৈ অলপ সময় পানী নিদিওঁ এনেকৈ মই অলপ এইখিনিতে সিজিব দিম যাতে এই নৰসিংহৰ বস্তুখিনি যাতে মাংসৰ ভিতৰত সোমাই যায় পেষ্টটো যাতে ভিতৰত সোমাই যায় নৰসিংহৰ পেষ্টটো সেইকাৰণে মই এতিয়া বৰ্তমান ইয়াত পানী নিদিওঁ এতিয়া মই এইটো ঢাকন মাৰি দিম মাংস মছলাটো সকলোৱে খায়েই কেতিয়াবা এনেকৈ নৰসিংহ দি পেলাই মানে কেতিয়াবা কিছুমান মছলা নোহোৱাকৈ কেতিয়াবা খাব মন যায় বইলিং টাইপটো খাব পাৰে আপোনালোকে এনেকৈ নৰসিংহ দি পেলাই বনাই খাই পেলাই চাবচোন কেনেকুৱা লাগে আৰু কমেণ্ট বক্সত জনাব
কেনেকুৱা লাগিছে খাই। এতিয়া মই কি কৰিম, সৰু বাতি এটা অলপ লগা যেন পাইছোঁ, সেইকাৰণে অলপ পানী দি দিছোঁ। এতিয়া পানী দি পেলাই মই এইখিনি উতলোৱাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ বস্তুটো কেনেকুৱা হয়। এইখিনি এতিয়া মই অলপ দাঙি চাই লৈ এই দিনখিনি অকণমান তেল ওলাইছে, সেইকাৰণে এনেকৈ লাই দিম। অলপ এই পানীখিনি ওলাব দিম, মাছৰ যিটো পানীখিনি উলিয়াই শুকাব দিম। এনেকৈ অলপ ভাজি ল'ম। এতিয়া আমি ঢাকনখন উদঙাই চালোঁ, মাংসখিনি সিজি আহিছে। ইয়াত এটা দুটা অলপমান আলু ভাঙি দিওঁ, 1 পিচ 2 পিচ এনেকৈ আলু ভাঙি দিলোঁ। ইয়াত আমি কোনো ধৰণৰ মিট মছলা, চিকেন মছলা, গৰম মছলা ব্যৱহাৰ নকৰোঁ আৰু ধনিয়া পাতো ব্যৱহাৰ নকৰোঁ, কাৰণ ধনিয়া পাতৰ গোন্ধৰে আৰু মিট মছলা, চিকেন মছলা, গৰম মছলাৰ গোন্ধৰে নৰসিংহৰ যিটো গোন্ধ, সেই গোন্ধটো নোহোৱা হৈ যায়। তাৰ বাবে আমি এইখিনি কোনো ধৰণৰ মছলা নিদিয়াকৈ মাংসৰ আঞ্জা তৈয়াৰ কৰিলোঁ। এতিয়া মই এইখিনি হৈ যোৱাৰ পিছত এটা বাতিত উলিয়াই ল'ম। মাংসখিনি মই এটা বাতিত এনেকৈ উলিয়াই ল'লোঁ। আপোনালোকে জনাবচোন কেনেকুৱা লাগিছে এনেকৈ বনাই পেলাই খাই। ভাল লাগিছে নে বেয়া লাগিছে কমেণ্টত জনাব। আৰু এইখিনি মাংস বিশেষকৈ কোনোবা অসুস্থ মানুহ বা বেছি মছলা খাব নোৱাৰে, সেই সকলেও খাব পাৰে, সৰু বাচ্চাও খাব পাৰে, যিহেতু বেছি জলকীয়া কোনো ধৰণৰ মছলা দিয়া নাই, নেচাৰেলভাৱে হয়। কিন্তু লোকেল মুৰ্গী হ'লে বেছি ভাল হয় ন। এইখিনি মই ব্ৰইলাৰ দি বনাইছোঁ। আপোনালোকে খাই কমেণ্ট বক্সত জনাব আৰু চাই পেলাই লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব নাপাহৰিব।